বাইহাটার পুথিমারীর ভয়ঙ্কর পথ দুর্ঘটনা। রাষ্ট্রীয় ঘাইপথত বিলাসী ঠারো বাহনে সুসুরা নিলে বাইক আরোহীক। একে ভয়ঙ্কর পথ দুর্ঘটনাক লৈ বাইহাটার পুথিমারীত উত্তপ্ত পরিস্থিতি। গুৱাহাটীৰ দক্ষিণ দিশৰ পৰা আহি থকা নম্বৰ প্লেটবিহীন এখন মহেন্দ্ৰ থাৰ বাহনে একে দিশৰ পৰা আহি থকা বাইক এখনক খুন্দিয়াই প্ৰায় এক কিলোমিটাৰ চুচৰাই লৈ যায়। ভাগ্যক্ৰমে বাইক আৰোহীজন মুহূৰ্ততে বাইকৰ পৰা ছিটিকি পৰে। বাইক আৰোহীজন কিছু আঘাত পোৱাৰ ফলত তেওঁক ওচৰৰ পুথিমাৰী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰে। দুৰ্ঘটনা সংঘটিত কৰি বিলাসী বাহনখন পলায়ন কৰিব চেষ্টা কৰি এনেদৰে বাইকখন চুচৰাই অনাৰ সন্দেহ প্ৰকাশ কৰে এতিয়া স্থানীয় ৰাইজে। আঘাত পোৱা লোকজন ৰঙিয়াৰ জীৱেশ্বৰ নাথ বুলি জানিব পৰা গৈছে। আনহাতে থাৰু গাড়ীখনৰ চালকজন ৰাজস্থানৰ লোক বুলি জানিব পৰা গৈছে আৰু বাহনখন এটা ব্যক্তিগত কোম্পানীৰ বাহন বুলি উল্লেখ কৰিছে চালকজনে। থাৰখন যদি দেখিছে, থাৰখনে বাইকখনক খুন্দাইছে, বাইক আৰু ইজন ৰাস্তাত বাগৰি পৰিছে, তেওঁৰ সাধাৰণ কিবা অলপ জখম হৈছে। কিন্তু পুঠিমাৰীৰ পৰা ইয়ালৈকে মানে এক কিলোমিটাৰ বেছি হ'ব চাগে থাৰখনে বাইকখন চুচৰাই লৈ আহিছে। মানে তেওঁ পলাব চেষ্টা কৰিছিল বা তলত ধৰি মানুহজন পৰি থাকিল হয়, তেতিয়া কিন্তু মানুহজন মৰিল হয়, মানে মানুহজনৰ ওপৰতে থাৰখন লৈ আহিলে। ভাগ্য ভাল আছিল মানুহজনৰ, তেওঁ চিটিকি গৈ ৰাস্তাৰ কিনাৰত পৰিল আৰু তেওঁ বাইকখন চুচৰাই লৈ আজি প্ৰায় এক ডেৰ কিলোমিটাৰ গাড়ীখন চুচৰাই লৈ আহিছিল বাইকখন। এতিয়া তেওঁ পুলিচে আহি তেওঁক লৈ গ'ল আৰু থাৰৰ যিজন ড্ৰাইভাৰ আছিল। বাকী তেওঁৰ পৰিচয় গৈছিল ৰাজস্থানত ঘৰ বুলি কৈছিল, কোম্পানীৰ গাড়ী বুলি কৈছিল, কিবা কোম্পানী, তেওঁ কিবা কোম্পানীত কাম কৰে সেই কোম্পানীৰ গাড়ী বুলি কৈছিল। বাইহাটাৰ পৰা বিজুমা বেগমৰ ৰিপৰ্ট, মাই নিউজ এনি। ¶¶